अहाँ 23 तारीख 23rd मे वर्ल्ड टर्टल डे होय तो अमर काजीरंगा टर्टल और टर्टाइस मिलाय 17 स्पीसीज हतरटा स्पीसीज আছে तार आमी तनेके सॉफ्ट शेलो थके सॉफ्ट शेलो आमी जनरली कसो बुली कों आरो हार्ड शेल टर्टल थके मन दुरा बुली कों एकटा थके अमर तनेके मोस्ट स्पेशल स्पीसीज टर्टल पाए अमर असम रूफ टर्टल एटु बहुत यूनिक होय एटु मैक्सिमम काजीरंगाते पाए डिफलो नदी काकत आमी जेतिया टूरिस्टे जाय पोखरा रेंजो डिफलो नदी काकत एटा कासो होला बुली एटा जगा आसे तात बेसिके असम रूफ टर्टल पाए आरो तनेके अमर बागोरी रेंजत डोंगा बिलतु पाए असम रूफ टर्टल आरो एटा वेरी इम्पोर्टेन्ट स्पीसीज बुली कों मी अमर काजीरंगा क्षेत्र ब्लैक सॉफ्ट शेल टर्टल बुली कों तो बरकसो एक टाइम एटु माने ফরেস্টৰ পৰা নাইকিয়া হৈ গ'ল এইটো এক্সটিং বুলিয়ে ভবা হৈছিল তাৰপিছত আমাৰ কমিউনিটি এটা কনজাৰ্ভেশ্যন ইনিচিয়েটিভ হিচাপে নাগশংকৰ মন্দিৰত আমি আকৌ এইটো ৰিডিস্কভাৰ হোৱা হৈছে এতিয়া সেইটো পপুলেশ্যনো ভালেমান ভৰিছে এইটো এতিয়াও কনজাৰ্ভেশ্যন আমাৰ নাগশংকৰ মন্দিৰত আৰু হাজত এইটো হৈ আছে এই দুটা স্পেচিছ আমাৰ যিমান 17টা টাৰ্টলত এই দুটা স্পেচিছ স্পেচিয়েল বুলিয়ে থাকে ইয়াত আমাৰ তেনেকৈ বৰকছ ক্ৰিটিকেল ইণ্ডেঞ্জন হয় আসাম ৰুফ টাৰ্টলো তেনেকুৱা হয় এটা টাৰ্টল জেনেৰেলি এইটো হেবিটেট কম হোৱাৰ কাৰণে যিমানো টাৰ্টল স্পিচিছ আছে এইটো থ্ৰেটেণ্ড স্পিচিছ কেটেগৰীতে আছে আৰু টাৰ্টলছ আৰু টাৰ্টাইছৰ থ্ৰেটটো অলপ বেছিয়ে হয় তেনেকৈ আমি তেনেকৈ মই কৈছোঁ হেবিটেটটো কমি গৈ আছে আৰু ছেকেণ্ডলি তেওঁলোক ন্যাচুরাল প্রিডেটার্স হয় আর এটা কুকুর এনেকা নতুন প্রিডেটার্সও উলাইছে টার্টলর এগেনস্ট আর কিছু টার্টল জালতো ফাঁসি যায় তেনেকো থ্রেট থাকে সো এটু ইমান থ্রেট থাকার কারণে মোস্ট অফ আমার টার্টল স্পিসিস থ্রেটেন্ড স্পিসিসে থাকে হয় হয় আমার যেনেকে মই কৈছো আমার মেইনলি কহরা যেনেকে আমি সোমাও প্ৰথমতে আমি কহৰাত গড় আৰু এনেকুৱা ডাঙৰ বিগ ফাই এনিমেলছটো পায়ে যাওঁ তাৰপিছত এটা ফৰেষ্টেড লেণ্ড পায় আমাৰ বৈচামাৰী তিনিআলিৰ পৰা কাৰাচিন যোৱা ৰাস্তাত এটা ফৰেষ্টেড পেচত ডিফলো নদী কাকত আমি যাওঁ তেতিয়া ডিফলো নদীৰ পৰি থকা শুকান ডালত আমি এইটো কাছ চাব পাৰিম সেইটো হয় আমাৰ আসাম ৰুফ টাৰ্টল চালিকা দৰা বুলি কয় সেইটো টাৰ্টল আমাৰ বেছিকে আসামতে পায় আৰু তাতো কাজিৰঙাতে তেখেতৰ হেবিটেট ইণ্টেক্ট আছে এতিয়াও সেইটো চাবলৈ বহুত ভাল এইটো একদম কিছুমান সৰু থাকে কিউট থাকে এইটো টুৰিষ্টে সদায় তাত থৈ মানে ফটো লয় এইটো টাৰ্টল ছেইম টাৰ্টল আমাৰ ডুঙা বিলত বাগৰিটো পায় বাগৰি যেনেকৈ বাগৰি ৱাষ্টাৰৰ পৰা আপুনি আমি তালত দেখিলে তাত চিতালে খেলি থাকে চিতাল মাছ এইটো অলপ আমি পাৰত দেখিলে তাত সৰু সৰু ডালত এইটো সৰু টাৰ্টলৰ পোৱালীসকল মানে অলপ ওপৰত উঠি থাকে সেইটো মানুহ দেখিব আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল